দৈ ফুচকা, দহি পুৰি বা দৈ পুৰি খাই ভাল পায়নে? আমাৰ ঘৰৰ আটাইৰে প্ৰিয় এই ৰেচিপিটো মই ঘৰতে বনাওঁ, বাহিৰত কিনি কেতিয়াও নাখাওঁ। নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজিৰ এই বিশেষ ষ্ট্ৰীট ফুডৰ ৰেচিপিটো চোৱাৰ পিছত আপোনালোকেও দৈ পুৰি বাহিৰত গৈ কেতিয়াও নাখাব, ঘৰতে বনাই খাব। ইমান সহজ পদ্ধতি আৰু খাবলৈ বহুত বেছি জুতি লগা হয়। আজিৰ ৰেচিপিটো যদি চাই ভাল পায়, লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আৰু যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ এই চেনেলত আহিছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। আহক তেনেহ'লে দৰকাৰী যোগাৰখিনি কৰি লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ দহি পুৰি। প্ৰিয় দৰ্শক, এয়া দৈ পুৰি বা দহি পুৰি বনাবৰ কাৰণে মই 30খন পুৰি লৈ লৈছোঁ। এয়া মই ঘৰতে ফ্ৰাই কৰিম। আপোনালোকে যদি বাহিৰৰ পৰা ৰেডিমেড পুৰিৰ পেকেট আনি ব্যৱহাৰ কৰে, নিজৰ কোৱান্টিটি হিচাপত ব্যৱহাৰ কৰিব। 2টা আলু বইল কৰি পিটিকি ৰাখিছোঁ অকণমান নিমখ দি। 200 গ্ৰাম মিহি ভুজিয়া লৈছোঁ। 5 টিস্পুন মই তেতেলীৰ চচ ব্যৱহাৰ কৰিম। 5 টিস্পুন গ্ৰীণ চাটনি ব্যৱহাৰ কৰিম। গ্ৰীণ চাটনিৰ ৰেচিপিটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, দৰকাৰ হ'লে চাই ল'ব। 300 গ্ৰাম দৈ লাগিব, অকণমান চেনি দি পেলাই দৈখিনি ফেটি ৰাখিছোঁ। 1 টিস্পুন চাট মছলা, আধা টিস্পুন শুকান জলকীয়াৰ গুড়ি, আধা টিস্পুন ৰ'ষ্টেড জিৰাৰ গুড়ি আৰু এমুঠি ধনিয়া মিহি মিহিকৈ কাটি ৰাখিছোঁ। এতিয়া পুৰিকেইটা মই ফ্ৰাই কৰিম। ৰিফাইণ্ড অইল খুব ভালদৰে গৰম হোৱাৰ পিছত পুৰিকেইটা তেলত দি দিয়াৰ লগে লগে সুন্দৰভাৱে ফুলি উঠে। এয়া চাওক, 1 মিনিটতে ভাজা হৈ যায়। একেবাৰে সহজে ভাজিব পাৰি। আপোনালোকে যদি এইদৰে পুৰি কেনেকৈ ঘৰতে বনাব পাৰি ৰেচিপিটো বিচাৰিছে, মোক কমেণ্টত নিশ্চয় জনাব। মই ইয়াৰে এটা ছেপাৰেট ভিডিঅ' কৰি পেলাই আপোনালোকক নিশ্চয় দেখুৱাম। এইদৰে পুৰিকেইটা ভাজি হৈ গ'ল। বাকীকেইটা পুৰিও ফটাফট ভাজি পেলাই ৰেডি কৰিম। বাহিৰৰ পুৰি আনাতকৈ ঘৰত অতি সহজে হাইজেনিকভাৱে আপোনালোকে পুৰি বনাব পাৰে। কম পইচাতে হৈ যায়। বাহিৰৰ পেকেটতকৈ ঘৰত বনোৱা পুৰিৰ কোৱালিটিটো আৰু টেষ্টটো বহুত বেছি ভাল। এইদৰে গোটেইকেইটা পুৰি ভাজি মই ৰেডি কৰি পেলালোঁ আৰু 5 মিনিট ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিলোঁ। ঠাণ্ডা হোৱাৰ পিছত পুৰিকেইটা সুন্দৰভাৱে মচমচীয়া হৈ পৰিছে। এতিয়া প্লেটত এইদৰে পুৰিকেইটা ভাঙি ভাঙি ওপৰৰখিনি সজাই দিম। এইদৰে বনোৱা পুৰি খালে আপোনালোকে নিশ্চিন্তভাৱে খাব পাৰিব। বাহিৰৰ পৰা অনা পুৰিবোৰ কি তেলতনো ভাজিছে, কিমান দিন পুৰণা, মনত নিশ্চয় ভাৱটো আহে। ঘৰতে বনালে পুৰিবোৰ খুব সুন্দৰভাৱে আপোনালোকে ষ্ট'ৰ কৰিব পাৰিব আৰু ভাজি পেলাই যেতিয়াই আপোনালোকে পানী পুৰি বা দহি পুৰি খাবৰ মন কৰে, ভাজি পেলাই আপোনালোকে ৰেডি কৰিব পাৰিব। এতিয়া পুৰিকেইটাৰ ভিতৰত আলু পিটিকাখিনি সোমাই দিছোঁ। আলু পিটিকা বনাওঁতে মই অকল নিমখ দিছোঁ, বাকী একো মছলা দিয়া নাই। যিহেতু দহি পুৰি বনাওঁতে মই বেলেগ বেলেগ মছলাবোৰ ইয়াতে ব্যৱহাৰ কৰিম, টেষ্টটো আহি যাব। এইদৰে গোটেইকেইটা পুৰিতে সুন্দৰভাৱে আলুখিনি ভৰাই দিম। আলু অকণমান বেছিকৈ দিলে টেষ্টটো বেছি ভাল হয় কাৰণে মই বেছি দিছোঁ। ৰোডছাইডত খালে আলু একেবাৰে কমকৈ দিয়ে চাবচোন। ক'ব লাগে এক্সট্ৰাকৈ, অকণমান আলু বেছিকৈ দিবচোন। নিজে ঘৰত বনালে চিন্তাই নাই, যিমান আলু বিচাৰে দি দিব। আৰু এয়া মই গ্ৰীণ চাটনিটো দি দিছোঁ। পুদিনা আৰু ধনিয়া, অকণমান কেঁচা জলকীয়াৰে মই গ্ৰীণ চাটনিটো বনাইছোঁ। এইদৰে গ্ৰীণ চাটনি ঘৰত বনাব পাৰে আপোনালোকে। মোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো আছে, চাই ল'ব। আৰু যদি বাহিৰৰ পৰা আনিব বিচাৰে, ৰেডিমেড গ্ৰীণ চাটনিও ব্যৱহাৰ কৰিব পাৰে। এয়া ৰ'ষ্টেড জিৰা পাউডাৰ ঘৰতে বনাইছোঁ মই। টাৱাখন গৰম কৰি জিৰাকেইটা অকণমান ভাজি লৈ পেলাই গুড়ে কৰিলে হৈ যায়। বৰ সহজে হয়, দিব। আৰু এয়া দৈ ব্যৱহাৰ কৰিছোঁ। 300 গ্ৰাম দৈত অকণমান চেনি দি পেলাই ফেটি ৰাখিছোঁ। দৈটো মিঠা দৈ লাগে দহি পুৰি বনাওঁতে, গতিকে মিঠা কৰি ল'ব আপোনালোকেও। মিঠাৰ হিচাপটো আপোনালোকে নিজে ভাল পোৱা হিচাপত কম বেছি কৰি ল'ব। আৰু দহি পুৰি বনোৱা দৈখিনি যদি ভাল কোৱালিটিৰ হয়, দহি পুৰি খাই মজা আপোনালোকে পাব। অতি সহজে 1 ৰাতিৰ ভিতৰতে কেনেকৈনো আপোনালোকে দৈ বনাব পাৰিব, গোটা দৈ। তাৰ ৰেচিপিটোও মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, চাই ল'ব দৰকাৰ হ'লে। খুব সুন্দৰভাৱে দৈ দিব। আৰু দহি পুৰিত দৈ বেছিকৈ দিলেহে খাবলৈ মজা হয়। গতিকে মই এইদৰে দৈ অকণমান বেছিকৈ ঢালি দিছোঁ। প্ৰথমতে পুৰিকেইটাত সোমাই দিছোঁ আৰু লাষ্টত এইখিনি মই ওপৰৰ পৰা ঢালি দিছোঁ। এইদৰে কৰিব, খাই মজা পাব। গোটেইখিনি দৈ মই ঢালি দিলোঁ আৰু ইয়াতে শুকান জলকীয়াৰ গুড়ি অকণমান ছটিয়াই দিব।
শুকান জলকীয়াৰ গুড়ি যদি আপোনালোকে ইমান ভাল নাপায় নিদিলেও হৈ যাব, কথা নাই। দিলে ইয়াৰ টেষ্টটো বৰ বঢ়িয়া হয় পিছে। আৰু ইয়াৰে ওপৰত মিহি ভুজিয়াখিনি এইদৰে সজাই দিম। আলু ভুজিয়া দিয়াৰ দৰকাৰ নাই, প্লেইন ভুজিয়াটো দি দিব, খাই জুতি পাব। ভুজিয়াও মই অকণমান বেছিকৈ দিছোঁ। ৰোড ছাইডত যদি আপোনালোকে খাই ভুজিয়া, দৈ, আলু একেবাৰে কমকৈ দিয়ে। ঘৰত বনালে সেইটো থাকে আৰু আপোনালোকে যিমান বিচাৰে সিমান দি খাব পাৰে। কলেজীয়া স্কুলীয়া ল'ৰা ছোৱালীয়ে বিশেষকৈ বাহিৰত গৈ কিনি খায়, মাকবোৰৰ চিন্তা হয় কি পানী ব্যৱহাৰ কৰিছে, কি বস্তু ব্যৱহাৰ কৰিছে। এইদৰে ঘৰত বনালে একো চিন্তা নাই, নিশ্চিন্তভাৱে খাব পাৰে। কেঁচা ধনিয়া, কাটি থোৱা কেঁচা ধনিয়া দি দিলোঁ আৰু লাষ্টত ইয়াতে চাট মছলা দি দিছোঁ। চাট মছলা অকণমান বেছিকৈ দিব, খাই বেছি ভাল পাব। একেবাৰে সহজে হোৱা ৰেচিপি, দেখিলেনে প্ৰিয় দৰ্শক? 5 মিনিটতে আপোনালোকে সুন্দৰভাৱে এইদৰে দহি পুৰি বনাই ৰেডি কৰিব পাৰিব। আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে বাহিৰত দহি পুৰি খোৱা বন্ধ কৰি দিব আৰু ঘৰতে বনাই খাব। ৰেচিপিটো চাই যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আৰু আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। আহিছোঁ তেনেহ'লে, ধন্যবাদ।